মই আকৌ কৈছোঁ মৰণা বদুদ্দিন আজমল চাহাব যদি হিজাবৰ কথা কৈছে পৰ্দাৰ কথা কৈছে এশ পাৰ্চেণ্ট সঁচা এশ পাৰ্চেণ্ট সঁচা এশ পাৰ্চেণ্ট সঁচা এশ পাৰ্চেণ্ট সঁচা আপোনাৰ লগত যেতিয়ালৈ আপুনি কুৰণ হাদিছৰ কাৰণে মাত মাতি যাব যেতিয়ালৈ আপুনি মাছলা মাছাইলে কথা সঁচাটো ক'ব তেতিয়া পৰ্যন্ত অসমৰ কোনো আলেম যদি আপোনাৰ লগত নাথাকে ইনচা মই গুণাগাৰ আৰু মোৰ টিম হাণ্ড্ৰেড টেন পাৰ্চেণ্ট আপোনাৰ লগত আছো এনেকুৱা কথা ক'লে মৰণা বদুদ্দিন আজমল চাহাব এনেকুৱা কি কথা ক'লে মৰণবদউদ্দিন আজমল চাহাব যে অসমৰ প্ৰত্যেক পলিটিকেল লিডাৰ তেওঁক টাৰ্গেট কৰিব লাগে তাৰ মানাটো হ'ল টাৰ্গেট কৰিব লাগে কিন্তু টাৰ্গেট কৰিব লাগে কিন্তু ইয়াক লৈ যেতিয়া মুছলমান লিডাৰবিলাকে টাৰ্গেট কৰিছে আমি আচৰিত হৈছোঁ ধিক্কাৰ জনাইছোঁ তেওঁলোকক কি কথা কৈছে এনেকুৱা মল্ল বৌদ্ধ আজমল চাহ তেওঁ পৰ্দাৰ কথা কৈছে তেওঁ হিজাবৰ কথা কৈছে জিলবাবৰ কথা কৈছে হিজাবৰ কথা কোৰণত নাই নেকি হিজাবৰ কথা বুখাৰী মুছলিমত নাই হিজাবৰ কথা হিজাবৰ কথা ফটো আলমগিৰ ধুৰ মুখত নাই নেকি হিজাবৰ কথা তেওঁ ভাল কথা কৈছে কোনোবা সমৰ্থন কৰক বা নকৰোঁ মই অসমৰ কথা কোৱা নাই যে অসমৰ প্ৰত্যেক নাগৰিকে সমৰ্থন কৰিব লাগে কিন্তু এটা কথা স্পষ্ট এণ্ড ক্লিয়াৰ হিচাপত কৈছোঁ মই এই যে অল আছাম ইছলামিক ৰিচাৰ্চ চেণ্টাৰৰ চেণ্ট্ৰেল প্ৰেছিডেণ্ট হিচাপত মই অল আছাম আইলেশ্যনত মাদ্ৰাছা এডুকেশ্যন ব'ৰ্ডৰ প্ৰেছিডেণ্ট হিচাপত আমি এই দুটা সংগঠনৰ ফালৰ পৰা আমি হাণ্ড্ৰেড এণ্ড টেন পাৰ্চেণ্ট মৰণা পদিন আতমল চাহাবৰ কথাৰ ওপৰত আমি একমত আছোঁ তেওঁ যিটো কৈছে সেইটো সঁচা কথা কৈছে তেওঁ যিটো কথা কৈছে সেইটো সঁচা কথা কৈছে আৰু শুদ্ধ কথা কৈছে কোৰণৰ কথা কৈছে হাদিছৰ কথা কৈছে মই কোনো জমিয়তৰ সদস্য নহয় মই কোনো ইউডিএফৰ সদস্য নহয় কিন্তু তেওঁ যিটো কথা কৈছে সেইটো কোৰণৰ হাদিছৰ কথা কৈছে যাৰ কাৰণে তেওঁৰ কথাত মই এশ পাৰ্চেণ্ট একমত যিহেতু কোৰণৰ কথা আহিছে সেইটো হাদিছৰ কথা আহিছে যাৰ কাৰণে তেওঁৰ কথাত মই একমত আচৰিত কথা ভাই আছে কিছুমান লিডাৰ এনেকুৱা কংগ্ৰেছৰ মই কৈছোঁ বুক ফুলাই ক'ব পাৰিম মই আৰু আৰু ফেচ টু ফেচ মই ক'ব পাৰিম সন্মুখত হৈ ক'ব পাৰিম হ'ব পাৰে ইছলামতকৈ কোৰণতকৈ হাদীছতকৈ ডাঙৰ ডাঙৰ হ'ব পাৰে ৰকিবুল হুছেনে এটাত ৰকীবুল হুছেনে তাত ডাঙৰ হ'ব পাৰে কোৰানতকৈ আৰু হাদিছতকৈ ডাঙৰ তেওঁৰ লিডাৰ হ'ব পাৰে কংগ্ৰেছ হ'ব পাৰে তেওঁৰ পাৰ্টী হ'ব পাৰে তেওঁৰ এম এল এ পদ হ'ব পাৰে তেওঁৰ সাংসদৰ পদ হ'ব পাৰে তেওঁৰ মিনিষ্টাৰৰ পদ হ'ব পাৰে ইছলামতকৈ ডাঙৰ কোৰনতকৈ ডাঙৰ হাদীছতকৈ ডাঙৰ আমি ধিক্কাৰ জনাইছোঁ আপোনালোকে আপোনালোকৰ এম এল এ লৈ আপোনালোকে আপোনালোকৰ সাংসদ লৈ মনে মনে বহি থাকক আপোনালোকে ধৰ্মৰ বিষয়ে যদি নাজানে তেনেহ'লে ধৰ্মৰ বিষয়ে আপোনালোকক ক'ব না ক'ব আহিব নালাগে এই কথাটো আপোনালোকে মনত ৰাখিব অন্যথা ইয়াৰ পৰিণাম কিন্তু ইলেকশ্যনত আপোনালোকে ভুগিব লাগিব অ মিয়া মানুহৰ ভোটটো লাগে টপিঅা দাৰিৱালৰ ভোট লাগে ইছলামৰ ভোট লাগে মানুহখিনিৰ ভোট লাগে কিন্তু ইছলামৰ পক্ষে নবীৰ পক্ষে হাদীচৰ পক্ষে কোৰণৰ পক্ষে এটা কথা কোৱাৰ হাস্যত আপোনাৰ নাই সাহস আপোনাৰ নাই সাংসদ আব্দুল খালেদ ডাঙৰীয়া সন্মানীয় বিধায়ক ৰখিব ভূষণ ডাঙৰীয়া আপোনালোকৰ সাহস নাই সৎ সাহস নাই যদি আপোনালোকৰ সৎ সাহস আছে মাত দিয়কচোন কুৰাণৰ বিষয় মাতকচোন হাদীচৰ বিষয় ধংকা বজাই কওক বুকত থোক দি কওক না হিজাবটো কুৰাণৰ ভিতৰত আছে বুখাৰী মুছলিমৰ কিতাপৰ ভিতৰত আছে কওক না তেনেহ'লে ভাবিম আপুনি মিয়া মানুহৰ দৰ দিয়ে আপুনি অসমীয়া আপুনি অসমৰ মুছলমানৰ কাৰণে দৰ দিয়ে এনেই অযথা কথা কৈ অসমৰ পৰিস্থিতিটো বিভ্ৰান্ত নকৰিব মই আকৌ কৈছোঁ মৰণা বদৌদ্দিন আজমল চাহাব যি যিটো কথা কৈছে মৰণা বদৌদিন